এতিয়া মই এক্সস্টৰ এটা চাইডে দি বিকিলা খুলিছো, ইটো চাইডে খোলা নাই, হলেও সাউণ্ডটো ভালকে শুনাই দিছো আহক। সো হ্যালো গাইজ, গুড মর্নিং, ওয়েলকাম টু চ্যানেল লিভিজ ডেইলি, এন আদার ডে এন আদার ব্লগ। কি জোশত বা গুড মর্নিং বুলি কওঁ, কিন্তু গুড মর্নিং নহয়, এতিয়া গুড আফটাৰনুন হ'ব হ'ল, প্ৰায় মানে 1টা বাজিব হ'ল। আৰু মই আজি সাজি কাচি ওলাই আছো, দেখিছে কি কাৰণে গম পাইনে? সো ফাইনেলি যাওঁ বাইক নাম্বাৰ প্লেট লগাবলৈ। আৰু মোৰ এতিয়া নাম্বাৰ প্লেট লগোৱাৰ আগতে ফোন আহিলে যে বাইকৰ হেৰি সাৰ্ভিচিং হৈ গ'ল, ফাৰ্ষ্ট সাৰ্ভিচিং। সো সেইটো কাৰণে মই ওলাই মেলি আছোঁ। সো এতিয়া মই যাওঁ, ব্লগটো এইখিনি ষ্টাৰ্ট দিছোঁ। আৰু থেংক ইউ ছ' মাছ সকলোকে, মই কালি ব্লগটোত কৈছিলোঁ যে মোক কমেণ্ট নাহে বুলি, আৰু তোমালোকে ইমান মৰম দিছা, কমেণ্ট 100+ হৈ গ'ল। সো থেংক ইউ ছ' মাছ, এনেকৈ কমেণ্ট কৰি থাকিবা। মই সকলো কমেণ্ট কৰিছোঁ, মই যিমান পাৰো চবকে ৰিপ্লাই দিছোঁ। মই মানে কিতাপখন পঢ়ি আছিলোঁ এইকেইদিন, কিতাপখন পঢ়ি ইমান ভাল লাগিছে, মানে মই কিতাপখন ক'ম বাৰু কি কিতাপ। তাৰপিছত এতিয়া মই যাওঁ, দেৰি হৈছে, প্ৰায় 1টা বাজিলে, গৈ কেতিয়া পাওঁগৈ ঠিক নাই। সাৰ্ভিচিং আজি নিদিওঁ চাগে, নাম্বাৰ বেটটো লগাই গুচি আহিম, ঠিক আছে? চ' লেটছ গ' ব্লগটো এইখিনিতে কণ্টিনিউ হৈছে আজি। তাতো মানে আকৌ পইচা পাতি আছে গম নাপাওঁ নহয়। চ' আইজ মোৰ বাইক কিনাৰ পাছৰ পৰা এইটো ছেকেণ্ড উল্টাকে লাগিলে কেচ মই বেছি আনিছিলোঁ, 400 টকা আনিছিলোঁ, তাকো শেষ হৈ গ'ল, 100 টকা আছেগৈ এতিয়া, মানে বেয়া দিগদাৰ হৈছে। চ' এতিয়া মই এইটো কামখিনি কৰি লওঁগৈ, এই তলৰ ভাইজাৰখন লগাম চাগে আজি মই, তাৰপিছত যাম আৰু এইটো ব্লগত দেখাই দিওঁ আৰু যে আজি ইমান ভাল, আজি সন্দীপদায়ে মোক হেৰি দি দিছে, নামতে দি নেকি আৰ চি দি দিছে, আপোনালোককো উলিয়াই দিছোঁ চবকে, আপোনালোকো ওলাব, আকৌ নিজে চাই থাকিব, কাইলৈ আহিব এইটো ব্লগ। কাৰ্ডখন ভৰাই ৰাখিব, টকা ওলোৱা সকলোকে সস্তাৰ কামো হৈ গ'ল, মোক আজি মানে আৰ্চিখনো দি পঠিয়াই লাগে, পাছত যাতে আকৌ এতিয়া মানে মোৰ ডিলাৰ কাম, এতিয়া মোৰ ডিলাৰ ফুৰিবলৈ আহিলে হ'ল অকল, চবে যে চাই আছে ডিলাৰ মানুহখিনি গোটেইখিনি বহুত ভাল দেই, মই ভাল আচলতে এনেকৈ মোৰ ভাল লাগিছে। ব্লগে চবে এখন বৰ দিগদাৰ হৈছে গাইজ, চব পইচা পাই গ'লো, পইচা পাই গ'লো, পইচা পাই গ'লো। গাইজ ক'ত ডিবি গিলাৰটো খুলি দিয়া নামেই নুশুনে, ষ্টাৰ মিলে গ্ৰাফিক্স চবতে খুলিলোঁ যে ডিবি গিলাৰটো খুলি দিয়ক, কোনেও নুখুলে, ডিলাৰটো খুলি নিদিলে মোক, ঘৰতে ভাঙি দিম, কিন্তু মই খোলাটো খুলিমেই, কাইলৈ মাতিছে ইয়ালে, এইটো কি গ্ৰাফিক্স মিডিয়ালে কিবা নট ফিটিং কৰি দিব হেনো, ত' তাত সুধি চাই লওঁ কি হয়, কৰিব পাৰে নেকি, আজিতো মই লগৰ দাৰ থাকি দিওঁ চাগে, আই ডোন্ট নো, যাবগৈ পাৰো থাকিবও পাৰো। চ' গাইজ মই এতিয়া কিবা এটা খাবলৈ সোমাইছোঁ, কাৰণ মানে বহুত ভোক লাগিছে, বহুতেই ভোক লাগিছে, তাৰপৰা ডিবি গিলাৰটোতো আজি খোলা নহ'লে, মোৰ বাইকখন মডিফাই যিমান কৰিম বুলি ভাবিছোঁ সিমানেই মডিফাই কৰা হোৱাগৈ নাই, মানে ব্লগটো চাবিছে নহয়, কালি যে ডিবি গিলাৰটো খুলিবলৈ আহিম, যদি খোলা হয় তেতিয়া ব্লগটো ভাল লাগিব, আজি ব্লগটো নাহিলে তাৰ কাৰণে এক্সট্ৰিমলি চৰি, কাৰণ আজি মই ইয়ালৈ গুচি আহিলোঁ, কাৰণ ব্লগ বনোৱা নহ'লে, এতিয়া আজি ব্লগটো এই ব্লগটো কাইলৈ চাবলৈ পাবা, আৰু কিবা নালাগে হৈ যাব, এতিয়া গৰম গৰম ৰুটি, হা অঁ পানী বটল এটা দিয়ক, এতিয়া গৰম গৰম ৰুটি খাই লওঁ, মোৰ বাহিৰলৈ আহিলে ৰুটি খোৱাই হয়, মই বেলেগ ভাত চাত ইনো নাখাওঁৱে, আৰু অকলে কি ৰেষ্টুৰেণ্টত সোমাব আৰু সেয়ে। চ' হেল্ল' গাইজ, গুড মৰ্নিং, ছেম ব্লগ, আনাদাৰ ডে, এতিয়া আজি মই যোৱাটো কালি ৰাতি থাকি দিলোঁ লগৰ এটা ৰুমত, তাৰপিছত মানে মোৰ কলেজৰ লগৰ হয়, তাৰ ৰুমত ৰাতি পূৰা ফুৰি চুটি কৰিলোঁ, ত' এতিয়া বতৰটো চব যোৰহাটৰ, এতিয়া মই ওলাই আহিছোঁ ঘৰ যাবলৈ, এতিয়া বতৰটো চব যোৰহাটৰ, বৰষুণ অৱস্থা, বৰষুণ দিয়া দিয়া একদম অৱস্থা, তাৰপিছত এই ব্লগটো আপোনালোকে আজিয়ে চাবলৈ পাব,
মই মোক কালি কৈছিল যে চাউণ্ডটো ডিবি কেইটাটো খুলি দিম আজি ৰাতিপুৱা বুলিছোঁ, এতিয়া মই ঘূৰি ফুৰি মেলি আহোঁ, ঘূৰি দি পেলাই আহিছোঁ, যাওঁ খুলোঁগৈ এতিয়া ডিবি কেইটাটো খুলি দিব পাৰে নেকি কেনেবাকৈ। চ' লেটছ গৈ জলদি জলদি যাওঁ, ভিডিঅ' দেৰি কি বেছি দেৰি নকৰোঁ কাৰণ বৰষুণো দিব পাৰে ন। চ' ফাইনেলি ইয়াত ডিবি কেইটাটো খুলিব পাৰিলে যোৰহাটৰ গ্ৰাফিক্স মিডিয়াত, এয়া এখন খুলি আছে, মানে মই এটা ছাইডেই খোলোঁ নেকি অকল, কাৰণ দুটা ছাইডে খুলিলে এতিয়া বেছিয়ে লাউড চাউণ্ড দিব আৰু পুলিচৰ জামেলাত মই এতিয়া নতুনকৈ আনিয়ে ফচিবলৈ মন নাই। চ' এইটো অলৰেডি হৈ গ'ল খুলি পেলাই, এতিয়া আপোনালোকক মই চাউণ্ডটো শুনাইছোঁ কেনেকুৱা লাগে, আৰু ডিলাৰৰ মানুহখিনিক কৈছোঁ যে মই ডিবি কেইটা খুলিলোঁ। ডিবি কেইটা খুলি দিলোঁ এটা ছাইড, দুটা ছাইড নুখুলোঁ, এতিয়া এটা ছাইডে খুলিলোঁ, চাউণ্ডটো অকণ বেছি লাউড হ'লেও বেয়া হৈ যাব ন। এতিয়া সেইটো কাৰণে হেলমেট চাই যাওঁ, ইয়াত হেলমেট আছে ঢেৰ, এখন যোৰহাটৰ গ্ৰাফিক্স মিডিয়া, ইয়াত হেলমেট ঢেৰ আছে। তই ভালে আছে? আছোঁ দেই, মই হেলমেট এটা চাই যাওঁ দেই। হ'ল ব্লেকত আহিব নেকি, হেৰিলৈকে ব্লেক, একদম লাষ্টলৈকে ব্লেক, মানে এই হেৰিখন ববাখনৰ লগত মিলিব লাগে, হোৱাইট কালাৰখন। অঁ অঁ এইটো ন বঢ়িয়া লাগিব, মই তেনেকুৱা এখন মিলা লাগে, মানে স্পৰ্টছ পিন্ধিলে ভাল লাগিব ন এখনত। এইখন কিমান আহিব এইটো? গোপ্ৰ ফিটিং হ'ব নাই বাৰু, হোৱাইট কালাৰ পাম ন? অঁ মানে কাইলৈ মই আহিম, এই গাৰ্ড পাম নহয়, অঁ কাইলৈ নহয়, গাৰ্ড লগা পামনে, গাৰ্ড লেগ গাৰ্ড বগা এখনৰ কাৰণে। গাইছ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওক, বাইকখনৰ লগত মিলিবনে, আৰু হোৱাইট কালাৰ যোনটো এতিয়া আহি স্ক্ৰীণৰ ছাইডতে পপ আপ হৈ আছে তাৰপৰা চাই কওক, এই হেলমেটটো আনকমন হয় মিলিবনে নিমিলে মোৰ বাইকখনৰ লগত, মোৰতো বেয়া লগা নাই। ব্লগ এটা কৰি যাবি আহা, ফটোজটো আহিছা ব্লগ চব চোৱা নে মোৰ, অঁ কি নাম তোমাৰ? ফল গৈ। তোমাৰ কিয় পঢ়ি আছা? অঁ সৰু, বঢ়িয়া। তোমাৰ? অঁ আৰু তোমাৰ? ঠিক আছে দিয়া, লগ পাম দিয়া, বাই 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 দিয়া, বাই বাই, ঠিক আছে ঠিক আছে, বাই বাই, ঠিক আছে দিয়া। চ' গাইজ মই এতিয়া ৰখি আছোঁ, লগ পালোঁ, এতিয়া যাওঁ আৰু। চ' গাইজ মই ঘৰ পালোঁহি, ঘৰ পাই পেলাই একদম গা পা ধুই মেলি এতিয়া ওলাই আহিছোঁ, ওলাই আহিছোঁ তাৰপৰা ব্লগটো এইম কৰোঁ বুলি। মই আৰু এক্স প্ৰথমতে প্ৰথম কৈ দিওঁ যে ওৱান এক্সত কৰিছোঁ কি কৈছ, চ' প্ৰথমতে কৈ দিওঁ যে কালি ব্লগ নহোৱাৰ কাৰণে এক্সট্ৰিমলি চৰি, আৰু কাইলৈও ব্লগ নাহে কাৰণ আজি ব্লগটো মই এতিয়া আপলোড দিয়ে দিম, চ' সেইটো কাৰণে ইতিনা দিম, মই কালি ৰাতিপুৱাতেও দিবলৈ আছোঁ, কাইলৈ আৰু পঢ়ি দুদিন যদি ব্লগ নাহিলে তাৰ কাৰণে এক্সট্ৰিমলি চৰি, কাৰণ মই ঘৰত নাছিলোঁ। এতিয়া মই এক্সজষ্টৰ এটা ছাইডৰ ডিবি কেইটা খুলিছোঁ, ইটো ছাইডৰ খোলা নাই, হ'লেও চাউণ্ডটো ভালকৈ শুনাই দিছোঁ, আহক এইফালে দেখাই দে। এইখন আকৌ এইটো প্ৰব্লেম নহয়, ষ্টেণ্ড নুঠালে চাউণ্ড ষ্টাৰ্ট নহয়। যেতিয়া মানে মই এতিয়া চলাই আহি থাকোঁতে যোৰহাটৰ পৰা, যেতিয়া মানে বাইকখন পুৱা এক দুই তিনি চাৰি পাঁচ ছয় লগাই যেতিয়া ক্লাছডাল ধৰি দিয়া হয়, থাপ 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 ফুটিছে চাউণ্ডটো, তেতিয়া শুনি বঢ়িয়া লাগে, খালি দুটা এটা মিক্স চাউণ্ড এটা আহিছে, কাৰণ এই চাইলেঞ্চ এইডাল এক্সজষ্ট খোলা নাই, দুইটা সেইডাল নালাগে আকৌ, কাৰণ এইডাল এক্সজষ্ট খোলা নাই, ইডাল এক্সজষ্ট খুলি থোৱা আছে, সেইটো কাৰণে মিক্স চাউণ্ড এটা আহিছে। চ' সেইটো কাৰণে মই ভাবিছোঁ যে নেক্সট যেতিয়া মই আকৌ যাম ইগনতে যাম কিছুমান কাম লগাবলৈ, অঁ যেতিয়া মই নেক্সট আকৌ যাম কিছুমান আকৌ বস্তু লগাই লেগ গাৰ্ড চেগ গাৰ্ড অৰ্ডাৰ দি থোৱা আছে সেইখিনি লগাবলৈ, তেতিয়া ভাবিছোঁ মই ইটো ছাইডো খুলি আনিম, তেতিয়া বেছি ভাল লাগিব, আৰু মানে ইঞ্জিনত একো এফেক্ট নকৰে মোক কোৱা মতে এতিয়ালৈকে ইঞ্জিনত যে ডিবি কেইটা এফেক্ট নকৰে বুলি, আৰু ভিডিঅ' চিডিঅ' চাইও গম পাইছোঁ যে ডিবি কেইটা একো এফেক্ট নকৰে। চ' সেইটো কাৰণে খুলিছোঁ, যদি কিবা প্ৰব্লেম পাওঁ তেতিয়া মই আকৌ লগাই দিম, চ' সেইটো কাৰণে। আৰু এইখন খুলিবলৈ বহুত টান, এইকেইটা কি কাৰণে সেইকেইটা
আৰু পাছত মই কেতিয়াবা দেখাম কিবা কৰি মেলি আৰু কেনেকৈ খুলিব লাগে সেইটো মই দেখাই দিছোঁ আহক এইফালে দেখা দীপিকিলা আচলতে কোনটো হয় মোৰ দাদা এই নটকেইটা দেখিছে এই নটকেইটা ভাঙিব লাগে এই নটকেইটা মই নাভাঙিলোঁ বা ভিতৰকেইটা ভাঙি দিলেহি এইকেইটা মানে নট ভঙাৰ পাছত লগাব নোৱাৰি আকৌ বুজি পাইছে এইটো নট নহয় এইটো এই হেৰি নাম্বাৰ প্লেট লগাওঁতে যে লগায় এই হেৰিটো তাঁৰটো সেই তাঁৰ বস্তুটো চ' ইয়াৰ ভিতৰত এটা বস্তু থাকে সেই বস্তুটো উলিয়াই আন তেতিয়া সেই চাউণ্ডটো ওলায় এইফালে চাব দেই এইডাল এক্সজষ্টত চাওক এইডাল এক্সজষ্টত লাগি আছে দেখিছে এনেকৈ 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 অঁ এইডাল এক্সজষ্টত লাগি আছে দেখিছে ভিতৰত সেই বস্তুটো সেই বস্তুটো এই বস্তুটো সেই বস্তু উলিয়াই দিলে চাওঁ এই বস্তুটোৱে হ'ল ডিবিকিলা চ' এইটো খুলি দিলে চাউণ্ডটো ধুনীয়া মানে গহি আহে ঘুট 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 তেনেকুৱা চাউণ্ড এটা আহে যিটো এতিয়া আহি আছে মোৰ এডাল চাই ৰ'বা দুটা খুলি দিয়া পাছত জুই আহিব মানে ঘূৰি চাবা আৰু বিশেষকৈ মোক গ্ৰুপটো এটা থাকিব লাগিছিলে দেই মোৰ বাইকখন ইমানো হেভি নহ'ব পাৰে কিন্তু ৰিয়েকশ্যন অপিল ল'ব পাৰিলেহেঁতেন নুঘূৰা মানুহ নাই চবেই ঘূৰি চাইছে মই সিমানটো লাগে চবেই ঘূৰি চাইছে গাইছ মোৰ এতিয়া মনটো বহুত ভাল লাগিছে আৰু যিখিনি ৰাস্তাত মই লগ পালোঁ কিছুমান ব্লগত মই দেখাব নোৱাৰিলোঁ কিছুমানত দুটামানত ৰখাই হ'লেও দেখালোঁ মই চ' তাৰ কাৰণে যিখিনি নেদেখালোঁ তাৰ কাৰণে চিম্পলি চৰি আৰু ব্লগটো চাই থাকিবা মোৰ ব্লগ আহি আছে অকল এদিন দুদিন গেপ মাজত এদিন দুদিন গেপ পৰি গৈছে কিছুমান কামৰ কাৰণে ৰেগুলাৰ ব্লগ আহি থাকিব আৰু এই ভিডিঅ'টো যোনে যদি চালা এতিয়ালৈকে চ' কমেণ্ট এটা নিশ্চয় কৰিবা যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিবা শ্বেয়াৰ কৰি দিবা ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো চ' তেতিয়া ষ্টে ছেক্সি জয় হিন্দ জয় অসম মোক খেলুৱা হৰি নাম।